विधानसभा निर्वाचन जी आसिले तार पिसत बीजेपी बहुत काम करिले केने को तालाक आइन आनिले तालाक बन्ध हल बाल्य विवाह बन्ध हल लरा सोवालिये बिना पैसात चाकरी बाकरी पाले एतिया बहु विवाह बन्ध हब गतिके संख्यालघुर अंचल सोवाली महिला आरो निबनुआ युवक सकले बीजेपी एबार आकृष्ट हुइसे गतिके এইখিনি মানুহে আজি ভোট দিব বুলি মই আশা কৰিছো নিদিলেও 2032ত দিব তালাকাইন বন্ধ কৰিলো বহু বিবাহ বন্ধ কৰিলো বাচ্চাৰ বিয়া বন্ধ কৰিলো যত যত মঠাউৰি নাই তাত মঠাউৰি বনালো যত ৰাস্তা নাই তাত ৰাস্তা বনালো যি মানুহে আগতে অঙ্গনবাড়ীৰ কাৰণেও 10 লাখ টকা ঘোষ দিব লাগিছিল তা বিনা পইচাত চাকৰি পালে গতিকে আমি মই আগতে কৈছো যে ভোট নালাগিলে উন্নয়নটো কৰিমে গতিকে উন্নয়ন হৈ গল আজি 3 বছৰ আৰু বহুত উন্নয়ন হ'ব কিন্তু এইটো কথা ঠিক যে সংখ্যালঘু অঞ্চলৰ মহিলা আৰু ছোৱালী বিলাকৰ দুৱা এবাৰ আমাৰ লগত কাৰ্বিয়াংৰ ডিমাহাসা ছোৱালীৰ কাৰণে মই তো কব নোৱাৰো কাৰ্বিয়াংৰ ডিমাহাসা ছোৱালীৰ কাৰণে আপুনি কিবা ঘোষণা কৰিছে এবাৰ ভাল ঘোষণা কৰিছো যে যিমান ছোৱালী মেট্ৰিক পাছ কৰিব কলেজত নাম ললে 10000 টকা যদি ডিগ্ৰীত নাম লগায় 12500 আৰু পোষ্ট গ্ৰেজুয়েটৰ নাম লগালে 25000 টকা চৰকাৰে ধুবুরী চারিটা বিধানসভা সমষ্টিত আমি লিড পাম আৰু সেই লিড পালে বিধানসভাত আমাৰ ফলাফল ভাল হ'ব লোকসভাতো আমাৰ পার্থী আছে চেষ্টা কৰি আছে কোনোবা সৰুঙাই যদি জিকি যায় জিকি যাব এটো বেলেগ কথা কিন্তু বৰ্তমানলৈকে আমাৰ জিকাৰ সম্ভাৱনা কম যেতিয়া ধুবুরীত প্ৰচাৰত যাম তেতিয়া গম পাম যে জিকাৰ পৰিবেশটো আছে এবাৰতো যিমান মানুহৰ হাতত ৰেচন কাৰ্ড থাকে প্ৰত্যেকটো পৰিয়ালতে অৰুণোদয় পাব গতিকে আসনির পর কোনো বাদ যাবই নয় দরবর দাম বাড়ার মই তেনেকে খবরটো পোৱা নাই কারণ আমি তো 5 লাখ টকার কার্ড দিয়ে দিছো বিনামূলীয়া দরবে পাই মেডিকেল ভূপেন বৰাই কার বিধ্বস্ত হওয়ার কথা এনে কই থাকে আপনাদের একদম বিশ্বাস নকৰিব কংগ্রেসের কোনো নেতার কথা বিশ্বাস নকৰিব যোনে টিভিত বেশিকৈ কয় হিয়ে সোনকালে জয়েন করে দিয়ে গতিকে আপোনালোকে কোনো কংগ্রেসৰ লিডাৰৰ কথা বিশ্বাসে নকৰিব কংগ্রেসৰ লিডাৰৰ লগত কথা তেওঁলোকৰ ষ্টেটমেণ্ট দিয়াৰ আগতে তেওঁলোকৰ মোবাইলবোৰ চেক কৰিব লাগে যে আপোনালোকে বিজেপিৰ লগত কথা পাতি আছে কি নাই কংগ্রেসৰটো গোটেই কেইগৰাকী প্ৰাৰ্থী আমাৰ মতে হৈছে কাৰ্বি আংলঙত 24 চনত আমি এখন ৰাজ্যিক ইউনিভাৰ্চিটি কাৰ্বি আংলঙত লাহৰিঘাটত ইফতাৰ কৰি কলে যে লাহৰিঘাটে যি সিদ্ধান্ত লয় সেইটোৱে উজনি অসমে সিদ্ধান্ত মইতো বুজি নাপালো মৰিগাঁও বা লাহৰিঘাটত ইফতাৰত লোৱা সিদ্ধান্ত এটা যোৰহাট শিৱসাগৰৰ মানুহে কিয় মানিব এইটো আপোনালোকে ভূপেন বৰাকে সুধিব একচুয়েলি ভূপেন বৰাইও কি কৈ থাকে তেওঁৰ কোনো তেওঁ ইফাল ইফাল দুই কোল ৰক্ষা কৰি ক'ব লাগে গতিকে তেওঁ মাজে মাজে কিন্তু তেওঁ দুই কোল ৰক্ষা কৰি কৈ থাকে আৰু বেছি সময় কংগ্ৰেছৰ ক্ষতি হোৱা কথাটোকে তেওঁ কৈ থাকে কাৰণ লাহৰিঘাটত ইফতাৰত কোৱা কথা এটা যোৰহাটৰ মানুহে কিয় শুনিব শিৱসাগৰৰ মানুহে কিয় শুনিব তেওঁ কৈছে যে আমি যত থিয় হৈ আছো বা মধ্য অসমে লোৱা সিদ্ধান্ত এটাই উজনি অসমত শুনিব অসমত শুনিব জয়রাম ইংলেঙৰ ভোট আছে বুলিতো মই শুনা নাই আৰু যিখিনি অলপ চলপ ভোট আছিল এইখিনিতে জয়নে কৰি দিল কাউন্সিল ইলেকশ্যনতো তেওঁতো ঘৰৰ পৰাই ওলোৱা নাছিল গতিকে এইবিলাক উঠিছে আৰু কোনোবা এজনটো উঠিব লাগিব আমাৰ চৰকাৰৰ দিনত সংখ্যালঘুসকলৰ প্ৰতিও কোনো অন্যায় হোৱা নাই আমি সকলোৰে কাৰণে সমানে কাম কৰি আছো গতিকে তেওঁলোক যিমানে বিজেপি দলত আহে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উন্নয়নৰ প্ৰক্ৰিয়াটোত অংশ ল'ব পাৰিব আৰু দূৰে দূৰে থাকিব লাগিব সেইকাৰণে মই ভাবোঁ যে যদি কোনোবাই যোগদান কৰিছে এইটো ভাল কথা আমিতো সকলোকে বিচাৰোঁ চবকা সাথ চবকা বিশ্বাস আমিনুল ইছলামে হৰুৱাব পাৰে হৰুৱাব নোৱাৰিব পাৰে মই নাজানো কিন্তু বৰ্তমান তেওঁলোকৰ তাততো নগাঁৱৰ পলিটিক্সটো এতিয়ালৈকে আমিনুল ইছলামেও কয় তেওঁ জিকিব প্ৰদ্যুৎ বৰদলৈ কয় তেওঁ জিকিব কিন্তু আপোনালোকে টিভিত পেপাৰত মানুহৰ লগত কথা পাতিলে দেখিব
যে এইবার নগাঁও আসনখন সুরেশ বড়াই পাব বিজেপির প্রার্থী। মাথাউরিটো ইমান ধুনিয়া কাম আমার সরকারে করে আছে, আর কাম আমি হাতত লবর কারণে রেডি আছো। খালি অলপমান রাইজে ওসর চাপি আহিলে সব কাম হবে। মুখ্যমন্ত্রী ডাঙরি, নির্বাচনের আগত আপনি কইছিলেন যে মিয়ার ভোট নালাগে, কিন্তু এইবার দেখা গৈছে যে বিজেপি আটাইতকৈ বেশি জয়নিং প্রোগ্রামটো মুসলমানসকলে। মই এইটোয়ে কৈছো যে